মুকুয়েটা আমপাই দিয়া নাই ইমান ওপৰ চাও পাৰিবকে নোৱাৰো হপুন চাই হৈ থাকিলে কলেজৰ এসাইনমেন্ট কোনে দিব ও শিট হেনসাম নে কিছু হেনসাম ও নন্দিনী কি যে হেনসাম আছিলে মই জুৱালিকে চাইয়ে থাকিলো ৰে তাৰ মানে তাই ইটো টাইপ নেকি কি ইটো টাইপ আৰে ইটো টাইপ মানে সোৱালে সোৱালে যে বাদ দিয়া তাই কথা তোমাৰ ইচ্ছা কেনেকুৱা লাগে পূজা তই মানে ফোনটো স্পিকাৰত ৰাখিছিলি গম পালি নহয় ককাই আনতকৈ বেলেগ বুলি তুমি হোৱা মোৰ তুমি হোৱা জনম জনমনে তোমাকে বুকুতে লৈ থাকি যাম শেষলে তুমি হোৱা মোৰ তুমি হোৱা জনম জনমনে তোমাকে বুকুতে লৈ থাকি যাম শেষলৈ